সমাব পাৰি। এই তিনিটা সিদ্ধান্তৰ লগতে আজি আমি আন এক সিদ্ধান্ত লৈ অহা ছয় মে তাৰিখে অসমত 51,397টা চাকৰি ফলাফল নিৰ্ধাৰণৰ আমি দিন নিৰ্ধাৰণ কৰিছোঁ। ছয় মে তাৰিখে 51,397টা নিযুক্তিৰ ফলাফল ঘোষণা কৰা হ'ব। ইয়াৰ ভিতৰত তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ টোটেল তৃতীয় শ্ৰেণীৰ 11,346টা হ'ব, যাৰ ৰিটেন অৰেল স্কিল চব হৈ গৈছে, যাক আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বুলি কোৱা হয়। চতুৰ্থ শ্ৰেণীৰ 14,281টা। এই পদকেইটাৰ ফলাফল ছয় মে তাৰিখে ঘোষণা কৰা হ'ব। সমান্তৰালভাৱে ৰাজ্যৰ আৰক্ষী আৰু বন বিভাগত চলি থকা নিযুক্তিৰ 5,730টা পৰীক্ষাৰ ফলাফল পদৰ ফলাফলো ছয় মে তাৰিখে ঘোষণা কৰা হ'ব। স্বাস্থ্য বিভাগতো চলি থকা বিভিন্ন পৰীক্ষাৰ ফলাফল তৃতীয় চতুৰ্থ লখিমপুৰ মেডিকেল কলেজ আদি সকলো সামগ্ৰী 5,799টা পদৰ ফলাফলো ছয় মে তাৰিখে ঘোষণা কৰা হ'ব। শিক্ষা বিভাগত 14,241টা পদৰ ফলাফল আমি ছয় মে তাৰিখে ঘোষণা কৰিম। এই গোটেইখিনি যোগ কৰিলে 51,397টা পৰীক্ষাৰ ফলাফল আমি ছয় মে তাৰিখে ঘোষণা কৰিম। 10 মেৰ পৰা 20 মেৰ ভিতৰত কোনোবা এটা উপযুক্ত দিনত আমি গুৱাহাটীত ৰাজহুৱা সভাৰ জৰিয়তে খানাপাৰা ফিল্ডতে হওক বা সৰু সজাই ষ্টেডিয়ামতে হওক এই নিযুক্তি পত্ৰসমূহ আমি বিতৰণ কৰিম। কেবিনেটে এইকাৰণেই সিদ্ধান্ত লৈছে যে যোৱা কিছুদিন ধৰি প্ৰাৰ্থীসকলে ঘনাই ঘনাই সামাজিক মাধ্যমত কেতিয়া ৰিজাল্ট দিব কেতিয়া ৰিজাল্ট দিব এটা প্ৰশ্ন আনি থকাৰ কাৰণে আমি এটা ফ্লেট ডেট কৰি দিলোঁ যে 6 মে তাৰিখে সকলোৱে ৰিজাল্ট পাব আৰু 12, 13, 14 কোনোবা এটা ভাল দিনত আমি নিযুক্তি দিম। এই নিযুক্তিখিনি দিয়াৰ লগে লগে আমাৰ